আৰু এইটো এতিয়া সম্পূৰ্ণ প্লাষ্টাৰ কৰা আছে ইয়াত দুখ পালোঁ দুটা এই মাজৰ আঙুলি দুটা ভাগিছে পৰিৱেশত ওলাই আহিলোঁ আৰু খোজ কাঢ়িলে এতিয়া এনেকৈ কাঢ়িবলগীয়া হৈছে আৰু উপায় নাই তো এপাতেই চেণ্ডেল পিন্ধো নমস্কাৰ বহুদিনৰ মূৰত আপোনালোকৰ মাজত খবৰ বহুত বেছি বেয়া আৰু আশা কৰোঁ আপোনালোকৰ বহুত বেছি ভাল হৈ আছে আৰু কেলে বেয়া আৰু ইমান দিন কিয় ভিডিঅ' দিয়া নাই সেইটো আপোনালোকে ক'ম আৰু যিখিনি ইনষ্টাগ্ৰামত জড়িত বা ফেচবুকৰ লগত জড়িত বা যিখিনি হোৱাটছএপত আছে তো প্ৰায় বহুতে জানে কিন্তু মই পাৰফেক্টলি এতিয়াও আপডেটটো দিয়া নাই মোৰ লগত কি হৈ আছে কি হৈছে চ' সেইটো কথা ক'ব লাগিব এতিয়া আৰু এইফালে বেলিটো পূৰা ধৰিছে ত' কেছ নাই বাকী মেইন কথাটো হৈ গ'ল কি এটা সৰু সুৰা ধুনীয়াকৈ এক্সিডেণ্ট হ'ল বুলি ক'ব লাগিব ধুনীয়াকৈ এক্সিডেণ্ট হ'ল কাৰণ বহুত ডাঙৰ এক্সিডেণ্ট আছিলে কিন্তু সিমানখিনি দুখ নাপালে যিমান দুখটো পালোঁ এই ভৰিত আৰু ভৰিত ইয়াত মানে কি এতিয়া প্লাষ্টাৰ কৰি থৈছে আৰু আজি হৈ গ'ল পূৰা ওৱান উইক পূৰা এসপ্তাহ হৈ গ'লে পূৰা ৰেষ্ট লৈ আছোঁ ঘৰতে তো প্ৰব্লেম লাইফত চলি আছে আৰু মেইন কথা হৈ গ'ল কি বিশেষকৈ এক্সিডেণ্ট হৈ গ'ল আৰু আপোনালোকক মই আগতেও কৈছোঁ এটা মটিভেট কথা সদায় কওঁ লাইফত সদায় আপ এণ্ড ডাউন থাকিব আৰু সেইটোক লৈ আমি আগুৱাই যাব লাগিব তো বহুত দিনৰ মূৰত ইণ্ট্ৰ কৰোঁ নমস্কাৰ মোৰ বিশ্বাস আপোনালোকৰ মৰম আৰু আশীৰ্বাদ এন ৱেলকাম বেক টু মাই আনাডাৰ ব্ৰক আৰু আপোনালোকৰ ঘটনাটো কওঁ এক্সিডেণ্টটো ক'ত হ'ল কেনেকৈ কি হ'ল আৰু বাইকৰ হালত কেনেকুৱা ভৰি হালত কেনেকুৱা হৈছে সেইটো আপোনালোকক কওঁ তো দোষটোও পালোঁ ৰাইট ছাইডৰ ভৰিখনত পালোঁ আৰু এইটো এতিয়া সম্পূৰ্ণ প্লাষ্টাৰ কৰা আছে ইয়াত দোষ পালোঁ দুটা এই মাজৰ আঙুলি দুটা ভাগিছে আৰু এই যিটো আঙুলি আছিলে এই আঙুলিৰ লগটো ওলাই গৈছিলে জোতাযোৰ ভাল টাইট জোতা আছিলে কাৰণে আঙুলিকেইটা ওলাই যাব নেপালে ওলাই যোৱা হ'লে হয়তো ছিগি গ'ল হয় চ' সেইটো কাৰণে অলপ বাচিলোঁ আৰু সঁচাকৈ ন যেতিয়া এক্সিডেণ্ট হৈছে এই যি যিটো বুঢ়া আঙুলি আছিলে ত' এই আঙুলিটো লগটোৰ পৰা ওলাইহি এট পাইছে আৰু যেতিয়া এক্সিডেণ্ট হৈছে ন যেতিয়া অন দ্য স্পটত এই আঙুলিটো মই নিজে এনেকৈ নি মেলি ভৰাই দিছোঁ ইমানখিনি পূৰা চিঞৰি গৈছোঁ কষ্ট পাইছিলোঁ বহুত আৰু মেইন কথা হ'ল কি বাইকখন মই চলোৱা নাছিলোঁ লগৰ এজনে চলাইছিলে আৰু পাছফালৰ পৰা বেলেগ এজনে ঠকি দিলে তো আপোনালোকক এটা কথা ক'ব বিচাৰোঁ যেতিয়া আপোনালোকৰ নিজৰ বাইক থাকে ন প্ৰায় পূৰা বিশ্বাসযোগ্য একদম ৰাইড কৰিব পৰা মানে চলাব পৰা ভাল কনফিডেঞ্চ থকা ল'ৰা এটাক আপোনালোকে বাইক চলাব দিব নহ'লে বহুত বেছি বহি থকাজনেই প্ৰব্লেম হয় আপোনালোকে মন কৰিব তো এনেকুৱা বাইকত বহি থকাজনৰ বেছি ইঞ্চিডেণ্টটো বেছি মানে ঘটনাটো বেছি দুখ পোৱাটো সম্ভাৱনা থাকে চ' সেইটো বহুত বেছি ইম্পৰ্টেণ্ট আপোনালোকে সেইটো লক্ষ্য কৰিব লাগিব আৰু বিশেষকৈ বাইকখন বেছি ডেমেজ হোৱা নাই এই নাম্বাৰ প্লেটটো পূৰা সম্পূৰ্ণ বেঁকা হৈ গৈছে সেইটো ভাগি গৈছে কিন্তু এতিয়া আমি ইয়াত তিল টাইদি লগাব লাগিব আৰু এনেও লগাবলগীয়া হৈ আছিলে সেইটো পূৰা খুলি দিব লাগিব তো এতিয়া খুব ধুনীয়া পৰিৱেশত এসপ্তাহত সোমাই থাকি ওলাই আহিলোঁ এক্সপেৰিয়েঞ্চটো এনেকুৱাই মানে নিজক বুজিবলৈ ট্ৰাই কৰিলোঁ ত' ক'ত কি ভুল কৰিছোঁ সেইটো আপোনালোকে মন কৰিব লাগিব সেইটো মই মন কৰিলোঁ সেইটো মই বুজি পালোঁ চ' সেইটো কাৰণে এতিয়াৰ পৰা ছেফটি চেফটিটো এনেও লৈ আছোঁ ত' ইমান ৰাইড কৰোঁ ইমান ঘূৰোঁ নিজে এটা কনফিডেঞ্চ দিলে চ' সেইটো একো ভাগি যোৱা নাই নিজে চলোৱালেই ঘটনাটো নহয় চ' সেইটো সৰুৰ পৰা এইটো থাকিবই লাইফত ত' বাকী আজি পৰিৱেশত ওলাই আহিলোঁ আৰু খোজ কাঢ়িলে এতিয়া এনেকৈ কাঢ়িবলগীয়া হৈছে আৰু উপায় নাই তো এপাতেই চেণ্ডেল পিন্ধোঁ বাকী এইটো যদি বাথৰুম চাথৰুম যাবৰ কাৰণে বহুত বেছি প্ৰব্লেম হৈছে আৰু বিশেষকৈ লেট্ৰিন যাবলৈ বহুত প্ৰব্লেম হৈছে সেইটো ক'ব লাগিব তো সেইটো কষ্ট অকণ ঝেলিবই লাগিব বাকী এটা পৰিৱেশত ধুনীয়াকৈ আহিছোঁ চ' সোনকালে ভাল হ'ব কিন্তু আমাৰ ডিমা হাছাৰ যিটো ৰাইড আছিলে সেইটো সম্পূৰ্ণ কেনচেল হৈ গৈছে কিন্তু আমি আকৌ ৰাইড ষ্টাৰ্ট কৰিম লং ৰাইড হ'ব একদম লং ৰাইড ত' গৰম দিনত ছাৰ্মাৰত এটা লং ৰাইড কৰিম ডিমা হাছাওফালে কৰিম তুমজাং ফালে আমি ধাও এটা ৰাইড কৰিম চ' এতিয়া আমি যাওঁ আৰু এটা আমি এটা অনুষ্ঠান এটা আছে বিহু চাব যাম বিহু ৰোৱা আছে ত' বিহু চাম আৰু সেইটো আপুনি

Mm-hmm.